Hello friends, welcome to Designing and Fabrication. আজি আমি ডিসকাস কৰিম ওয়ার্কশপ ক্যালকুলেশন সায়েন্সৰ ONGC ASSAM এছৰ পেপাৰ। এই পেপাৰখন অলৰেডি লাষ্ট মানে ভিডিঅ'ত ডিসকাস কৰিছোঁ, তেতিয়া ইঞ্জিনিয়াৰিং ড্ৰয়িংটো আমি ডিসকাস কৰিছিলোঁ আৰু ইয়াত আমি ডিসকাস কৰিম ওয়ার্কশপ ক্যালকুলেশন এণ্ড সায়েন্স। মই অলৰেডি ইয়াক মানে লিংকত দি দিম, ডেছক্ৰিপশ্যনত গৈ পাই যাব, PDF লিংক এভেইলেবল থাকিব। সো ইয়াত আমি 24-25 মান কুৱেশ্যন ডিসকাস কৰিম যিমানটা আছে। তো ইয়াত ফাৰ্ষ্ট পইণ্টটো আমি ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট কৈছে যে 20 ইঞ্চ সেইটো কনভাৰ্ট কৰিব লাগে চেণ্টিমিটাৰত। অপশ্যনত তেনেকৈ দিয়া আছে, অপশ্যনৰ নিচিনা মানে মেচ কৰিব লাগিব অপশ্যনত যিটো ইউনিট আছে। তো আমি জানো যে 1 ইঞ্চ ইজ ইকুৱেল টু 2.54 cm, সেইটো 25.4 mmতো ক'ব পাৰি, কিন্তু এতিয়া বৰ্তমান CMত লৈ গৈছোঁ। 2.54 cm আৰু তেতিয়া 20 বুলি কৈ দিয়াৰ লগে লগে কি হ'ল, 1ৰ জেগাত 20 আহি গ'ল, তেতিয়া আমি 2.54 লগত ইনটু 20 কৰি দিলোঁ। ইয়াৰ লগত ইনটু 20 কৰি দিয়াৰ লগে লগে 50.8 cm আহি গ'ল। নেক্সট কুৱেশ্যনটো কৈছে 240 ডিগ্ৰী চেলচিয়াছ, ইয়াক আমি ফাৰেনহাইট স্কেলত কনভাৰ্ট কৰিব লাগে। আৰু আমি জানো যে ফৰ্মুলাটো পাই থৈছোঁ আগতে, যে C ইজ ইকুৱেল টু F-32 হোল ইনটু 5/9। চ' ইয়াত আমি কি কৰিম, সেই F উলিয়াব লাগে কাৰণে আমি 5/9টো সিফালে পঠিয়াই দিলোঁ, ক্ৰছ মাল্টিপ্লিকেশ্যন হৈ গ'ল, মানে 9/5 হৈ গ'ল C লগত, আৰু C ভেলু দিয়া আছে 240, আৰু F-32 পৰা সিফালে গুচি গ'ল কাৰণে +32 হৈ গ'ল। চ' Fৰ ভেলুটো আমি পাই গ'লোঁ 464 ডিগ্ৰী ফাৰেনহাইট। ছেইম ফৰ্মুলাত আমি বহাই দিলোঁ, 464 ডিগ্ৰী ফাৰেনহাইট পাই গ'লোঁ। ইয়াৰ পাছত নেক্সট প্ৰব্লেমটো কৈছে দ্য ৰেচিঅ' অফ 10 feet to 30 ইঞ্চ, মানে ওপৰত 10 feet আৰু তলত 30 ইঞ্চ হ'ব লাগে। এতিয়া এটা ফিটত আছে আৰু এটা ইঞ্চত আছে, তো আমি সেইটো তেনেকৈ কৰিব নোৱাৰোঁ ৰেচিঅ'টো, আমি তাক ইউনিটকেইটা ছেইম কৰিব লাগিব। চ' 1 ফুট ইজ ইকুৱেল টু 12 ইঞ্চ, আমি জানো 12 ইঞ্চি 1 ফুট, তেতিয়াহ'লে 10 ফুট মানে 10 feet হৈ যাব, মানে 1তকৈ বেছি হ'লে ফুটটো ফিট হৈ যায়। তো 10 feet ইজ ইকুৱেল টু 120 ইঞ্চ হৈ গ'ল। নাও 120/30 দুটা ইঞ্চিত আহি গ'ল, এতিয়া 120/30 কৰি দিলোঁ আমি, 4:1 পাই গ'লোঁ ৰেচিঅ'টো। সেই ৰেচিঅ'টো বিচাৰি আছে। চ' ইয়াত এইটোৱে কাৰেক্ট এনচাৰ। ইয়াৰ পাছত নেক্সট 4 নম্বৰ প্ৰব্লেমটো কৈছে গিভেন ফ্ৰেকশ্যনছ হুইচ ওৱান ইজ দ্য গ্ৰেটেষ্ট। এতিয়া ইয়াত এইকেইটাৰ ভিতৰত কোনটো গ্ৰেটেষ্ট, তো 10 ভাগৰ যদি 24 কৰোঁ, সেইটো আমি কাটি দিব পাৰোঁ, 2 দি কাটি দিলে 2 বাৰং 24 আৰু 2 5 গুণ 10, চ' 5/12 ইজ ইকুৱেল টু 10/14। চ' আমি মানে সৰু বস্তুটোলৈ কনভাৰ্ট কৰি লৈছোঁ, সৰু সংখ্যাটোলৈ। ইয়াৰ পাছত যদি 12 ভাগৰ 5 ভাগ হয়, 8 ভাগৰ 3 ভাগ হয়, 9 ভাগৰ 4 ভাগ হয়, আৰু 3 ভাগৰ 2 ভাগ হয়, তো ইয়াত আটাইতকৈ যিটো লাৰ্জেষ্ট সেইটো হ'ব 2/3। ইয়াৰ পাছত কৈছে মিক্সড ফ্ৰেকশ্যন। মিক্সড ফ্ৰেকশ্যন মানে কি, এনেকুৱা ধৰণৰ যিবিলাক ফ্ৰেকশ্যন সেইবিলাকক মিক্সড ফ্ৰেকশ্যন বুলি কয়। সেইবিলাক মানে এক্সট্ৰাকৈ কেলকুলেট কৰিব নালাগে, সেইটো আমি দেখিয়ে গম পাই যাওঁ, এইটো হৈছে মিক্সড ফ্ৰেকশ্যন। ইয়াক যদি আমি ছল্ভ কৰোঁ ইমপ্ৰপাৰ বা ফ্ৰেকশ্যনত, তেতিয়াহ'লে সেইটো হৈ যাব 10 × 12 + 10, মানে 130/12। নেক্সট 6টো কৈছে কনভাৰ্ট, এইটো এটা মিক্সড ফ্ৰেকশ্যন হয়, মিক্সড ফ্ৰেকশ্যনটোক ইমপ্ৰপাৰ ফ্ৰেকশ্যনত কনভাৰ্ট কৰিব লাগে। তো আমি কৰি দিলোঁ 6 6 গুণ 36 + 2, সেইটো মানে 6 × 6 + 2 এনেকৈ ফৰ্মত আহি যায়, /6 / যিটো থাকিব সেইটোৱে হ'ব। তো ওপৰত হৈ গ'ল 38/6। ইমপ্ৰপাৰ বুলি কেলৈ কৈছে, ওপৰত ডাঙৰ তলত সৰু। আমি আগত যিমান ভিডিঅ' মানে যে দিয়া আছে, বা মই অলৰেডি ডিছকাছ কৰিছোঁ যে প্ৰপাৰ আৰু ইমপ্ৰপাৰ মাজত কি পাৰ্থক্য আছে। প্ৰপাৰত ওপৰত সৰু তলত ডাঙৰ হয়, ওপৰত নিউমাৰেটৰটো সৰু হ'ব লাগে, ডেনমিনেটৰটো ডাঙৰ হয়, কিন্তু ইমপ্ৰপাৰত ওপৰত ডাঙৰ তলত, মানে ওপৰৰ ভেলুটো ডাঙৰ আৰু তলৰ ভেলুটো সৰু। নেক্সট 7টো কৈছে 10 × 6 - 24 / 8 + 16। ইয়াত বহুতে এই জেগাত ভুল কৰে, এই জেগাত বহুতে মানে সেইটো পিছত কৰে, বা এইটো একচুৱেলি পিছত নহয়, বা কেতিয়াবা মানে কি হয় 6 - 24 কৰি দিয়ে, সেইটো বহুতে ভুল কৰে। এইটো এনেকৈ প্ৰব্লেম হ'লে 10 × 6 - এইটো আমি 24/8 + 16 এনেকৈ লিখি ল'ব পাৰোঁ, তেতিয়া 8 × 3 = 24 এনেকৈ ডিভাইড কৰি দিলে হ'ল। কাৰণ ডিভাইডটো সদায় আগত হ'ব, ফৰ্মুলা আমি আগত কৰিব লাগে। যেনেকৈ বদমাছ ফৰ্মুলাটোৱে কি কয়, যে ব্ৰেকেটটো আগত, তাৰপাছত হৰণ পূৰণ, তেনেকৈ এইবিলাক আগত কৰিব লাগিব, তাৰপাছত যোগ, তাৰপাছত বিয়োগ, তেনেকৈ। ইয়াত 60 - 3 + 16 that is equal to 73 ইজ দ্য কাৰেক্ট আনচাৰ। তাৰপাছত নেক্সট ACF মানে গসাউটো উলিয়াব লাগে, যিটো মানে কমন আছে এইকেইটাৰ ভিতৰত। চ' 18, 24 আৰু 72, তো এইকেইটাৰ ভিতৰত আমি ভাগ কৰি ল'লোঁ। 18 মানে 2 × 3 × 3, 24 মানে 2 × 2 × 2 × 3, 72 মানে 2 × 2 × 2 × 3 × 3, বা 2³ × 3² তেনেকৈও আমি ক'ব পাৰোঁ। এতিয়া তিনিটাৰ ভিতৰত যিটো কমন আছে সেইটো হৈছে 2 × 3, কাৰণ এই গোটেইকেইটাৰ ভিতৰত 2 এটা কমন আছে, আৰু এই গোটেইকেইটাৰ ভিতৰত এটা 3 কমন আছে। চ' ACFটো হ'ব 2 × 3 মানে 6।
ইয়াৰ পিছত নেক্সটটো কৈছে 9 নম্বৰটো নট এ পাৰফেক্ট স্কোৱাৰ এটা পাৰফেক্ট স্কোৱাৰ নহয় গোটেইকেইটা দিয়া আছে 441 484 525 এণ্ড 576 চ' ইয়াত কাৰেক্ট এনচাৰটো হ'ব 525 কাৰণ 25 ইনটু 25 যদি আমি কৰোঁ 25 25 625 হয় 625 হয় 525 নহয় 24 24 গুণ কৰিলে 576 পাই যাওঁ তেনেকৈ সেইটো 22 ইনটু 22 যদি কৰোঁ তেতিয়াও আমি 484 পাই যাম 21 যদি কৰোঁ তেতিয়াও আমি 440 যিটো 1 আছে সেইটো পাই যাম তেনেকৈ মানে কিন্তু 25 525টো নাপাওঁ আমি 25 25 মাল্টিপ্লাই কৰিলে 625 পাওঁ তো সেইটো এটা কাৰেক্ট আনচাৰ হ'ব কাৰণ সেইটো এটা পাৰফেক্ট স্কোৱাৰ নহয় পাৰফেক্ট স্কোৱাৰ মানে কি ছেম ভেলু মাল্টিপ্লাই কৰিলে সেইটো ভেলু উলিয়াব লাগিব নেক্সট কৈছে স্কোৱাৰ ৰুট অফ 12 মানে ৰুট অভাৰ 12টোক আমি এনেকৈ 2√3 বুলি লিখিব পাৰোঁ কাৰণ 2 স্কোৱাৰ ইনটু 3 আৰু 2 স্কোৱাৰ থকাৰ কাৰণে 2টো বাহিৰলৈ ওলাই আহে তো ইয়াত ভিতৰত অকল 3টো থাকি যাব এনেকৈও লিখি থ'ব পাৰি কিন্তু যদি এনচাৰৰ অপশ্যনো তেনেকৈ নাই তেতিয়াহ'লে সেইটো পূৰা ছল্ভ কৰিব লাগিব √3 মানে আমি জানো যে 1.732 এইবিলাক ভেলু কিছুমান মনত ৰাখিব লাগিব যেনেকৈ √2 মানে হৈছে 1.414 তেনেকৈ √3 ভেলু হৈছে 1.732 তো এইটো মাল্টিপ্লাই কৰি দিলে 2 লগত তেতিয়া 3.464 এনচাৰ আমি পাই যাম ইয়াৰ পিছত নেক্সট 11টো কৈছে 72 ডিভাইডেড বাই 64 মানে ইয়াক আমি কিমানলৈ মানে সৰু কিমানলৈ আনিব পাৰোঁ তাত 72 আৰু ইফালে 64 2 মানে বা অনুপাত মানে হৈছে ডিভাইডেড বাই এইটো এনেকৈ যদি থাকে সেইটো আমি বোলে x is to y এইটোক আমি x বা y বুলি লিখিব পাৰোঁ ছেইম একেটাই ভেলু তেতিয়া আমি 72 ইফালে বাই 64 আমি 8 দি কাটি দিলোঁ 8 9 গুণ 72 8 8 গুণ 64 চ' 9:8 হৈ গ'ল 9/8 মানে 9:8 ইয়াৰ পিছত নেক্সট 12টো কৈছে 10:16 ইজ ইকুৱেল টু x is to 32 ইয়াত x ভেলু লাগে চ' আমি ডিভাইডেড বাই দি পাতি দিলোঁ তাৰপিছত x ভেলু ক্ৰছ মাল্টিপ্লিকেশ্যন কৰি দিলোঁ মানে ইফালে 10/16 ইনটু 32 হৈ গ'ল তেতিয়া তাৰ পৰা আমি x ভেলুটো পাই গ'লোঁ 20 তাৰপিছত নেক্সট 13টো কৈছে 40 to 500 ৰেচিঅ' উলিয়াব লাগে 40 to 500 মানে ওপৰত 40 তলত 500 চ' কটাকটি গ'ল 0 0 4 থাকিলে 4 দি কাটি দিলোঁ 25 হৈ গ'ল ওপৰত 2 হৈ গ'ল 2 25 50 আৰু 2 গুণ 4 চ' 2:25 নেক্সট কৈছে 8:9 ডাবলছ টু x is to 72 যদি এনেকৈ ডাবলছটো থাকে এইটোক আমি ইকুৱেল ধৰিব পাৰোঁ একেটা ইকুৱেলৰ নিচিনাই বুজায় তো ইয়াক 8/9 ইকুৱেল দি মেলি x বাই যদি 72 কৰোঁ তেতিয়া x ভেলুটো হৈ যাব ইফালে 8/9 ইনটু 72 কাৰণ আমি 72টো ইফালে এইটো ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিলোঁ এনেকৈ তো সেইটো 72 উঠি গ'ল তাৰপৰা 8 9 গুণ 72 8 8 গুণ 64 ইফালে 64 আমি পাই গ'লোঁ ইয়াৰ পিছত নেক্সট 15টো কৈছে 8% অফ 250 এইটো মই আগত কৈছিলোঁ যে যদি পাৰ্চেণ্ট থাকে তেতিয়াহ'লে আমি ডিভাইড বাই 100 কৰোঁ আৰু যদি পাৰ্চেণ্টেজত কনভাৰ্ট কৰিবলৈ কয় তেতিয়াহ'লে ইনটু 100 কৰি আমি পাৰ্চেণ্টেজ চিম্বলটো দিব লাগে তো ইয়াত পাৰ্চেণ্ট বুলি দিয়া আছে মানে 8/100 ইনটু 250 ব্ৰেকেট দিও লিখিব পাৰি বা ইনটু 250 চ' 8 ইনটু 250 ডিভাইড বাই 100 8 ইনটু 250 ডিভাইড বাই 100 দিলে কি হ'ব ইফালে 8 ইনটু 250 কৰিলোঁ আৰু ডিভাইড বাই 100 কৰিলোঁ তাৰ কাটি দিলোঁ 20 ওলাই গ'ল 20 ইজ দ্য কাৰেক্ট আনচাৰ নেক্সট 16টো কৈছে কনভাৰ্ট 0.05 ইনটু পাৰ্চেণ্ট এইটো আমি পাৰ্চেণ্টেজত কনভাৰ্ট কৰিব লাগে মানে ইনটু 100 কৰিম ইনটু 100 কৰিলে কি হ'ল 5% কাৰণ 100 মাল্টিপ্লাই কৰাৰ লগে লগে ইয়াত পইণ্টটো দুখোজ আগবাঢ়ি গুচি গ'ল মানে 0.05 চ' 100 মানে কি দুটা শূন্য চ' দুটা মানে ইয়াত এবাৰ পইণ্টটো ইয়াত দুঘৰ ইফালে গুচি গ'ল মানে পইণ্ট চ' 5% হৈ গ'ল ইয়াৰ পিছত নেক্সট 17টো কৈছে গ'ল্ডৰ পাৰ্চেণ্টেজ দিয়া আছে 59% চিলভাৰৰ পাৰ্চেণ্টেজো কৈছে 29% আৰু প্লেটিনামৰ পাৰ্চেণ্টেজটো উলিয়াব লাগে কৈছে ৰেষ্ট অফ দি মানে পাৰ্চেণ্ট মানে কি টোটেল 100টোক আমি পাৰ্চেণ্ট বুলি কওঁ তাত 59 আৰু 29 দিয়া আছে ত' মাইনাছ কৰি দিলোঁ বাকীলৈ কিমান বাচি থাকিলে 12% 12% ইজ দ্য প্লেটিনামৰ মানে পাৰ্চেণ্টেজ চ' ইজ 12% ইজ দ্য কাৰেক্ট আনচাৰ নেক্সট 18টো কৈছে মেল্টিং পইণ্ট অফ জিংক এইটো আমি জানোৱে 419 ডিগ্ৰী চেলচিয়াছ ইয়াত 0.5 এটা দি আছে অপশ্যনৰ লগত যিটো মিলা থাকিব আৰু একচুৱেলি জিংকৰ মেল্টিং পইণ্ট 419 ডিগ্ৰী চেলচিয়াছে হয় ইয়াত এতিয়া 0.5 এটা দি দিছে চ' যিটো মানে মেটচ কৰিছে সেইটোৱে দি দিছোঁ 419.5 ডিগ্ৰী চেলচিয়াছ ইয়াৰ পাছত নেক্সট 19 পইণ্টটো কৈছে ইউনিট অফ ৰিলেটিভ ডেঞ্চিটি ফৰ্মুলা হৈছে মাছ পাৰ ভলিউম অপশ্যনত আছে যদি এইটোৱে হ'ব নাই যদি নান অফ দিছ মাছ পাৰ ভলিউম নেক্সট 22টো কৈছে মাছ অফ দ্য বডি এতিয়া মাছ পাৰ ভলিউম মানে হৈছে ডেঞ্চিটি চ' মাছ মানে কি হ'ব ডেঞ্চিটি ইনটু ভলিউম ইনটু ডেঞ্চিটি বা ডেঞ্চিটি ইনটু ভলিউম একেটাই ইয়াৰ পাছত নেক্সট 21টো কৈছে মোমেণ্টাম অফ এ মুভিং বডি এটা মুভিং বডিৰ যিটো মোমেণ্টামৰ ফৰ্মুলা সেইটো হৈছে মাছ ইনটু ভেলচিটি আৰু তাৰ ইউনিট হ'ব কেজি ইনটু মিটাৰ পাৰ ছেকেণ্ড কেজিটো আহিছে মাছৰ পৰা মাছৰ ইউনিট আৰু ভেলচিটিটোৰ পৰা আহিছে মিটাৰ পাৰ ছেকেণ্ড আৰু এইকেইটা মাছ এইটো স্কেলাৰ কোৱাণ্টিটি
নেক্সট 22 কৈছে বেছিক ইউনিট অফ কাৰেণ্ট ইন এম্পিয়াৰ কাৰেণ্টৰ ইউনিট এম্পিয়াৰ ইয়াত মাইক্ৰ' নেনো এইবিলাক নাহে সেইবিলাক পিছত আহিব যদি আমি মানে বেলেগ ভেলু বহাই দিওঁ কিন্তু যিটো বেছিক ইউনিট হৈছে কাৰেণ্টৰ সেইটো হৈছে এম্পিয়াৰ ইয়াৰ পিছত নেক্সট 23 কৈছে ইউনিট অফ ৱৰ্ক ইন এম কে এছ চিষ্টেম ইজ জুল কাৰেক্ট আনচাৰ ইজ জুল এম কে এছ মানে যিটো এছ আই ইউনিট বা যিটো ষ্টেণ্ডাৰ্ড ফৰ্ম কাৰণ ৱৰ্কটো হৈছে ৱৰ্ক যিটো হৈছে সেইটো হৈছে এক টাইপৰ এনাৰ্জিয়ে কাৰণ ইনপুট এনাৰ্জি যিটো আছে ইনপুট এনাৰ্জি ইজ ইকুৱেল টু আউটপুট এনাৰ্জি প্লাছ টোটেল ৱৰ্ক ডান এইটো হৈছে ফাৰ্ষ্ট ল' অফ থাৰ্মোডাইনামিক্স ফাৰ্ষ্ট ল' অফ থাৰ্মোডাইনামিক্সে এইটো কয় যে আমি যিমানখিনি এনাৰ্জি এটা মানে ছিষ্টেমত দিছোঁ বা এটা ইঞ্জিনত দিছোঁ তাৰ পৰা যিটো আউটপুট এনাৰ্জি হ'ব পূৰাপূৰি ইনপুট ইজ ইকুৱেল টু আউটপুট নহয় চাব প্ৰেক্টিকেলি চাবলৈ গ'লে তেতিয়া ইনপুট এনাৰ্জি ইজ ইকুৱেল টু আউটপুট এনাৰ্জি প্লাছ টোটেল ৱৰ্ক ডান সেই ৱৰ্কৰ ইউনিটটো এনাৰ্জি ইউনিটৰ লগত ছেইম থাকে তো এইটো ডাইন যদি বুলি কৈছে ডাইনটো হৈছে চি জি এছ ইউনিট আৰু যিটো এম কে এছ ইউনিট বা এছ আই ইউনিট সেইটো হৈছে জুল তো জুল ইজ দ্য কাৰেক্ট এনচাৰ ইয়াৰ পাছত নেক্সট 24টো কৈছে 7x - 2x + x + 3x এইটোতো চিম্পল ফৰ্মুলা 9x 9 মানে যিটো যোগ বিয়োগ আৰু এক্সটো লগতে লাগি আছে সেইকাৰণে 9x তাৰপিছত লাষ্ট 25টো কৈছে এক্সৰ ভেলু দিয়া আছে 2 y ভেলু দিয়া আছে 1 এইটো আমি ডাইৰেক্ট এইটো ফৰ্মুলাত যিটো দিয়া আছে ইয়াত পুট কৰি দিব পাৰোঁ এনেকৈও উলিয়াই দিব পাৰোঁ আৰু নহ'লে এইটো এটা ফৰ্মত দিয়া আছে এটা ফৰ্মুলাৰ ফৰ্ম হয় a² + b² - twice ab সেইটো ফৰ্মুলাত আছে মানে a - b হোল স্কোৱাৰ এই ফৰ্মুলাটো হৈছে a - b হোল স্কোৱাৰ আৰু ইয়াত a ভেলু দিয়া আছে x² আৰু b ভেলু দিয়া আছে y²। তাৰপিছত আমি সেইটো ভেলু পুট কৰি দিলোঁ এক্সৰ ভেলু 2 বহাই দিলোঁ y ভেলু 1 বহাই দিলোঁ আৰু 1ৰ স্কোৱাৰ কি যিমান পাৱাৰ লগাওক 1ৰ 1এ থাকিব এনচাৰ চ' 2² মানে 4 4 - 1 মানে 3 আৰু 3² মানে হ'ল 9 চ' 9 ইজ দ্য কাৰেক্ট এনচাৰ চ' ফ্ৰেণ্ডছ আজিলৈ ইমানেই আকৌ আমি নেক্সট ভিডিঅ'ত লগ পাম এখন নতুন পেপাৰৰ সৈতে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব থেংকছ ফৰ ৱাচিং